মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো সকলোৰে ভাল লাগিব, গতিকে চাই যাওক। আৰু এইফালে এয়া মই কুকাৰত মটৰখিনি লৈ লৈছো আৰু আলু দুফাল দুফাল কৰি দিছো। এইখিনি সৰু আলু হয়, কাৰণ গুচাই থাকিবলৈ বহুত সৰু সৰু ন, সেইকাৰণে মই বাকলিৰে সৈতে এনেকৈ দি দিছো দুফাল দুফাল কৰি। আৰু এইফালে ইয়াতে মই নিমখ হালধি আৰু জলকীয়া দুটা দিছোঁ। এনেকৈ বইল কৰি ল'ম, ইয়াতে কোনো মা মছলা নিদিওঁ। পানীখিনি আপোনালোকে নিজৰ আন্দাজ অনুসৰি দিব, ইয়াত বেছিকৈ নিদিব। মটৰখিনিতকৈ খুব বেছি হ'লে মটৰখিনি পাতল হৈ যায়, বাকলিটো এৰাই যায়, সেইকাৰণে পানী খুব কমকৈ দিব। অলপ মটৰটো ডুবু নুডুবু হৈ থকাৰ অকণমান ওপৰলৈকে। মটৰখিনি পাতি থৈ আহিলোঁ। এতিয়া আদা নহৰুখিনি খুন্দি লওঁ মই মটৰখিনি বইল হোৱালৈকে। মই বেছি মছলা নিদিওঁ এনেও মটৰত, কাৰণ মটৰে কিছুমান মানুহৰ পেটটো বেয়া কৰে ন অলপ, তাতে আকৌ মছলা যদি বেছিকৈ দি দিয়া হয় আৰু অলপ গণ্ডগোল কৰে, সেইকাৰণে মই মছলা খুব কমকৈ দিম। মানে কিনা মছলা প্ৰায় নিদিওঁৱে, আদা নহৰু এনেকৈ দি পেলাই ৰ'দত ধান দি থোৱা আছিলে, চাই গৈছোঁ সি কুকুৰা আছে নেকি ৰ'দত। আৰু এয়া এইফালে এইখিনি মান ধনিয়া লৈছোঁ কেইপাতমান, আদা নহৰু অলপ খুন্দি লৈছোঁ আৰু এটা জলকীয়া। বেছি জ্বলা নিদিওঁ, কাৰণ জ্বলা বেছি হ'লে আকৌ ইফালে অলপ ৰেড চিলি দিম ভাবিছোঁ, সেইকাৰণে। আৰু এই পিঁয়াজ অলপ কাটি লৈছোঁ। মটৰখিনি মই 5টা চিটি মৰালোঁ। চিটি মৰাৰ পাছত খোলাৰলৈকে মই এইফালে কেৰাহী পাতি আৰু শুকান মাছ কেইজনীমান এনেকৈ গৰম কৰি ল'ম ইয়াতে, কাৰণ জুইত পুৰিব পাৰিলে ভাল হয় অঙঠাত দি, কিন্তু তেনেকৈ এতিয়া সুবিধা নাই ন, সেইকাৰণে মই কেৰাহীতে এনেকৈ গৰম কৰি লৈছোঁ শুকানকৈ, কোনো তেল নিদিয়াকৈ। আৰু এইফালে নহৰু কেইফুটামান এনেকৈ ৰ'ষ্ট কৰি লৈছোঁ ইয়াতে দি, কাৰণ কেঁচা নহৰু গোন্ধটো সকলোৱে ভাল নাপায় ন, সেইকাৰণে অলপ এনেকৈ গৰম কৰি ল'ব আৰু গোন্ধটো ধুনীয়াকৈ আহে তেতিয়া। এতিয়া মাছকেইজনী মই এনেকৈ ইয়াতে অলপ ৰঙচুৱা পৰি সিজি যোৱালৈকে গৰম কৰি ল'ম। যিহেতু মই মাছকেইজনী ধুই লৈছিলোঁ অলপ আগতে, সেইকাৰণে অলপ জেকা জেকা হৈ আছে, গৰম হওঁতে অলপ টাইম ল'ব। আৰু বহুত বেছি সময়ো নালাগে বাৰু, এনেও শুকান মাছ যিহেতু। আৰু নহৰুকেইটা এতিয়া হৈ গৈছে, অকণমান ৰঙচুৱা পৰিছে। ইয়াতকৈ বেছি গৰম কৰিব নালাগে, কাৰণ বেছি সিজি যাব তেতিয়াও। এইফালে মাছকেইজনী অলপ সময় লাগিব আৰু গেছৰ ফ্লেমটো অকণমান ল' কৰি ৰাখিব, কাৰণ হাই কৰি থ'লে ক'লা ক'লাকৈ জ্বলি যাব পাৰে, সেইকাৰণে অলপ ল' ফ্লেমতে গৰম কৰিব এনেকৈ।